ভাগৰুৱা আবেলিবোৰ তোমাৰ স্মৃতিতেই সতেজ হয়। বুকুৰ উদাস চুবুৰীত এজাক প্ৰাণ চঞ্চল সপোনৰ কিৰিলি বয়। যদিওবা সপোনৰ দিঠক প্ৰাপ্তি সপোনৰো অগোচৰ হৈ ৰয়। তথাপিও কিয় জানো দুৰন্ত গতিত বাঢ়ে মোৰ প্ৰণয়ৰ পৰিসীমা এপথাৰ সেউজীয়া আৰু অধৰত কথকতা। প্ৰতিদিনে হৃদয়ত একেই চিন্তাৰ লৰা ধপৰা। ক'ত হেৰাল ক'ত লুকাল কেনেকৈ নামি আহিল অতবোৰ প্ৰতিশ্ৰুতিৰ পাছতো আমাৰ মাজত মৰমৰ আকাল। ৰম ৰমকৈ বাঢ়ি অহা মৰমৰ ৰাগী এটা বাক্যতে থান পান। তুমি আঁতৰি যোৱা। কিদৰে নিগৰিল তোমাৰ কপাহ কোমল উঠত শিলৰ তীব্ৰতা। মোৰ মাথো তেতিয়া তপ্ত লোতক বৈ গৈছিল। ফাগুন আঁতৰি বুকুত চত নামিছিল। তথাপিও কিয় জানো দুৰন্ত গতিত আগবাঢ়ে মোৰ প্ৰণয়ৰ পৰিসীমা এপথাৰ সেউজীয়া আৰু অধৰত কথকতা। প্ৰতিদিনে হৃদয়ত একেই চিন্তাৰ লৰা ধপৰা। এটি আধৰুৱা কাহিনীৰ পূৰ্ণ শিৰোনাম তুমি। সতেজ হৈ পোখা মেলা এটি দিবা স্বপ্নৰ ধেমালি। তুমি চাগে পাহৰণিৰ নদীত এৰি দিলা আমাৰ স্মৃতি। মইতো নোৱাৰিম অজ্ঞাত হৈ ৰলো তুমি থমকি ৰোৱাৰ কাৰণ। চিৰ নতুন হৈ থাকিব মোৰ জোনাকবোৰ আউসী হোৱাৰ অসহ্যকৰ শিহৰণ। থাকি গ'ল ৰৈ গ'ল এচাটি ধুমুহাৰ গুজৰণি। হিয়াত শিপাই গ'ল অজান শংকাৰ জোকাৰণি। কাহানিও অস্থিৰ নহয় আৰু অনুভৱ। শিকালে জীৱন কি প্ৰেম কি ইয়াৰ গহ্বৰৰ জটিলতাকে। তথাপিও কিয় জানো দুৰন্ত গতিত বাঢ়ে মোৰ প্ৰণয়ৰ পৰিসীমা এপথাৰ সেউজীয়া আৰু অধৰত কথকতা। প্ৰতিদিনে হৃদয়ত একেই চিন্তাৰ লৰা ধপৰা। ক'ত হেৰাল ক'ত লুকাল কেনেকৈ নামি আহিল অতবোৰ প্ৰতিশ্ৰুতিৰ পাছতো আমাৰ মাজত মৰমৰ আকাল।